कि देखो एक बार लाभ जिहाद और धर्मांतरकरण हो गया तो हिंदू खत्म हो जाएगा, जैसे हम लोग असम में लगभग खत्म हो चुका हूँ। ये देश हिंदू का देश है और ये देश हिंदू का देश है और ये देश हिंदू का रहेगा। लाभ जिहादत अहमद शेष हो गल हिंदू, এই বক্তব্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ছত্তীশগড়ত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ এইখিনি বক্তব্য প্ৰদান কৰিছে। প্ৰথমে মুখ্যমন্ত্ৰীয়ে ক'লে ভাৰতবৰ্ষত হিন্দু আছিল বা ভাৰতবৰ্ষত এখন হিন্দুৰ আছিল, হিন্দুৰ হয় আৰু হিন্দুৰ হৈ থাকিব। আমি ধৰ্মনিৰপেক্ষৰ অৰ্থ বুজি নাপাওঁ। ধৰ্মনিৰপেক্ষতাৰ কথা কৈ একাংশই ৰাম মন্দিৰ ধ্বংস কৰিবলৈ যায়। এয়া জানো ধৰ্মনিৰপেক্ষতা হয় বাস্তৱ ক্ষেত্ৰত? ছত্তীশগড় মে লাভ জিহাদ আৰু ধৰ্মান্তৰকৰণ হো ৰহা হে, হমনে আসাম মে ইছকো ঝেলা হো। देखते देखते पूरा असम का डेमोग्राफी चेंज हो गया है, तो छत्तीसगढ़ का लोगों को आगाह करना, छत्तीसगढ़ का लोगों को थोड़ा सा सतर्क कर देना मेरा जिम्मेदारी होता है कि देखो एक बार लाभ जिहाद और धर्मांतरकरण हो गया तो हिंदू खत्म हो जाएगा, जैसे हम लोग असम में लगभग खत्म हो चुका हूँ। ये देश हिंदू का देश है और ये देश हिंदू का देश है और ये देश हिंदू का रहेगा। ये सेकुलरिज्म का भाषा हमें मत सिखाओ। आपसे मुझको सेकुलरिज्म का भाषा सीखना नहीं है। अभी अभी हमारा सांसद जी ने भाषण दिया था, वसुधैव कुटुंबकम हम जानता हूँ, वसुधैव कुटुंबकम विश्व को हम दिया हूँ। हमें सेकुलरिज्म का बात मत सिखाओ। सेकुलरिज्म का मतलब ये नहीं है कि आप राम मंदिर को तोड़ के आप बाबर का नाम में मस्जिद बनाएगा, इसको सेकुलरिज्म नहीं बोलता है। তাৰ ঠিক পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে সাংবাদিকৰ সন্মুখত যে এই লাভ জেহাদে যি সময়ত অসমক নিষেধ কৰিবলৈ চেষ্টা কৰিছে বা অসমত এক প্ৰকাৰ হিন্দুক শেষ কৰিবলৈ চেষ্টা কৰা হ'ল, সেই লাভ জেহাদে এতিয়া ছত্তীশগড়তো ক্ৰিয়া কৰি আছে। স্বাভাৱিকতেই মুখ্যমন্ত্ৰীগৰাকীয়ে এটা ডাঙৰ কথাই কৈ দিলে। আমি জানো শেহতীয়াভাৱে অসমত লাভ জেহাদৰ প্ৰসংগ উত্থাপন কৰি কি কি ঘটনা যে হৈ গৈছে, বহু যুৱকক আনকি কৰায়ত্ত কৰাও হৈছিল। স্বাভাৱিকতেই মুছলমান যুৱকে হিন্দু যুৱতীক প্ৰলোভন দি বিয়া কৰাৰ ঘটনা অসমত বাৰে বাৰে সংঘটিত হৈ থাকে। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে এইখিনি কথা যে ক'লে, সেই কথাখিনি অতি গুৰুত্বপূৰ্ণ। তেওঁ কৈ দিছে অসমত যে হিন্দু এক প্ৰকাৰ শেষ হৈ গৈছে। মুখ্যমন্ত্ৰীগৰাকীৰ এয়া সাংবাদিকৰ সন্মুখত দিয়া ভাষ্য ছত্তীশগড়তো এতিয়া এনে হ'বলৈ গৈ আছে, সেয়া নহওঁতেই হেনো কাৰ্যকলাপবোৰ আৰম্ভ কৰিব লাগে। এতিয়া প্ৰশ্ন উঠিছে, এয়া কেৱল নিৰ্বাচনমুখী বক্তব্য নেকি নে চমক দিয়াৰ বাবে মুখ্যমন্ত্ৰীয়ে এইখিনি বক্তব্য প্ৰদান কৰিছে?